তেখেতে কৈছে তেখেতৰ বিবেক আৰু বুদ্ধি তেখেতৰ ওপৰত মন্তব্য দি মইতো নাভাবোঁ যে কিবা প্ৰয়োজন আছে আৰু তেখেতৰ কথা মুছলিম সমাজক শুনাৰ কিবা প্ৰয়োজন আছে বুলিও মই বোধ নকৰোঁ। যিসকল ভাৰত মাতৃৰ সন্তান, আই অসমীক ভাল পায়, ভাৰত মাতাক ভাল পায়, তেখেতসকলে বদরুদ্দিন আজমল ডাঙরিয়ার কথাটো শুনার কোনো যুক্তি মই দেখা নাই। কিয় তেখেতে সদায় মুসলিম সমাজক বিপথে পরিচালিত করে। তেখেতৰ চিন্তাটোৱে হল কেনেকৈ হিন্দু আর মুসলিমে কাজিয়া করব, কেনেকৈ হিন্দু আর মুসলমানের মাজত বিভেদ হব, কেনেকৈ হিন্দু আর মুসলিমে সিজনে সিজনক গালি পাৰিব পাৰে, কেনেকৈ কাজিয়াটো লগাই দিব পাৰো, এইটোহে তেখেতৰ চিন্তা। সো তেখেতৰ চিন্তাটো মুসলিম সমাজে লব নালাগে বুলি মই আগ্রহ করছো। তেখেতে কৈছে তেখেতৰ বিবেক আর বুদ্ধি তেখেতৰ ওপৰত মন্তব্য দি মইতো নাভাবোঁ যে কিবা প্ৰয়োজন আছে আৰু তেখেতৰ কথা মুছলিম সমাজক শুনাৰ কিবা প্ৰয়োজন আছে বুলিও মই বোধ নকৰোঁ। যিসকল ভাৰত মাতৃৰ সন্তান, আই অসমীক ভাল পায়, ভাৰত মাতাক ভাল পায়, তেখেতসকলে বদরুদ্দিন আজমল ডাঙৰীয়াৰ কথাটো শুনাৰ কোনো যুক্তি মই দেখা নাই। কিয় তেখেতে সদায় মুছলিম সমাজক বিপথে পৰিচালিত কৰে। তেখেতৰ চিন্তাটোৱে হল কেনেকৈ হিন্দু আৰু মুছলিমে কাজিয়া কৰিব, কেনেকৈ হিন্দু আৰু মুছলমানৰ মাজত বিভেদ হ'ব, কেনেকৈ হিন্দু আৰু মুছলিমে সিজনে সিজনক গালি পাৰিব পাৰে, কেনেকৈ কাজিয়াটো লগাই দিব পাৰোঁ, এইটোহে তেখেতৰ চিন্তা। চ' তেখেতৰ চিন্তাটো মুছলিম সমাজে ল'ব নালাগে বুলি মই আগ্ৰহ কৰোঁ।